everyone, welcome back to my YouTube channel. Aji introduction to gari bitorata korisu karon khub loralori hol. So prathomote video to arambho korar agote mo sokoluke ohomia nobobarho aru rongali bihur niyabora ulog janalo aru aji moi apnalukok dekhabole laisu mur borduwaloi jatra aji dintia koi borduwaloi jam aru aji moi dhuniya koi mekhela sador pinhisu borduwat asolote mur mama kokar ghor aru logote mur azwaita ghor so taloku goi asu aru Borduwa thanolo goyasu. Aji Borduwa lo goyasu. Moi ma mur dada aru tope dada. Mur vlogot agote dekhi se nichoy. So itia ami tope dada pick kori pele ami goyasu. Hokolu aji dekhabole chesta korim jiman paru shoot korim aru aha korisu hokolue vlog tu sai bhal pabo. So eya ma. Ma hi koi dia. Hi. Aru efale dada. Are Topelada Babetia with Kuriasu? So it are Topelada Hippale, Topelada Haiku idea? Hi. So it ami go to. So, itia ami Nogaon Sharma sweet sort alop mithai kini bolle rakhisu. Ma bitorte asu, aru topete da ase aru ma aru dadai mithai kini bolle rakhisu. Nogaon palu hi humalu hi aru Nogaon pa Borduwa loi jabole pray 21 kilometers man lage. এয়ামি পাইগুলুহি শ্রীমন্ত শঙ্করদেবর জন্মস্থান শ্রী শ্রী বটদ্রবা থান প্রবেশদ্বার আর এয়ামি ভিতরলৈ সোমাই গলো এতিয়া আমি বৰদুৱা দললৈ গৈ আছো আৰু তাৰ পিছত না কৰো তাৰ পিছত আমি থানলৈ যাম সোসাই থাকো ইয়া হৈছে মহেন্দ্ৰ কণ্ডলী সংস্কৃত টুল বৰদুৱা দলৰ ভিতৰৰ দৃশ্য দেখাবলৈ আপোনালোকক অলপমান চেষ্টা কৰিলোঁ চাওকচোন ইমান ধুনীয়া এতিয়া আমি দলপা উলালু আৰু এটা আমি কলৈ যাম মা থানলৈ যাম পঠিলা আৰু কীৰ্তন ঘৰ আছে তালে যাম তাত দৰ্শন কৰিম ঠিক আছে আপোনাক চাই থাকক আৰু ইয়া হৈছে শ্রী শ্রী বটদ্রবা থান আপোনালোকে যদি নাজানে তেতিয়াহ'লে মই কৈ দিওঁ বৰদুৱা হৈছে আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান
এয়া দেখিছেনে, এয়া হৈছে গুৰুজনাৰ পদশিলা। যিহেতু আজি এক বহাগ আৰু এক বহাগৰ দিনা সকলো যিহেতু থানলৈ দৰ্শন কৰিবলৈ আহি হঠাতে সৰু মামা ককাক লগ পালোঁ। এয়া হৈছে মামী আইতা, জিলমিল আৰু চিকমিক বা। মহাপুৰুষ শ্ৰীমন্ত শংকৰ গুৰুজনাই ভকতৰ পানীৰ অভাৱ পূৰণ কৰিবৰ কাৰণে তেওঁ ধ্যান কৰি তেওঁৰ মহিমাৰে সৈতে নিশা এই আকাশী গংগা আকাশৰ পৰা নমাই আনিছিল, সেইকাৰণে আকাশী গংগা বুলি জনাজাত। উত্তৰে আকাশী গংগা ভক্তি সৰোবৰ নিশা ভাগে নমাই লন্ত শ্ৰীমন্ত শংকৰ। আৰু এয়াই হৈছে আকাশী গংগা। সৰু মামা ককাই ইমান ধুনীয়াকৈ আকাশী গংগাৰ বিষয়ে বুজাই দিলে। এতিয়া আমি থানৰ পৰা ওলালো আৰু এতিয়া আমি মামা ককাহঁতৰ ঘৰলৈ আহিছো আৰু আশা কৰিছো আপোনালোকে ব্লগটো চাই আছে, ভাল পাইছে। আৰু তেতিয়াহ'লে আমি চাই দিওঁ ককা গ'লে। বহুত গৰম উঠিছে, বহুত ৰ'দ পৰিছে ইয়াত। এতিয়া আমি ডাঙৰ মামা ককাহঁতৰ ঘৰত সোমালোঁ। ইয়াতে আজু আইতাও আছে, এয়া হৈছে কিনকিন বা। আৰু বহুত বছৰৰ মূৰত আজু আইতাক লগ পাই খুব ভাল লাগিল। মই বেলেগ এদিন ডাঙৰ মামী আইতা আৰু মামা ককাক দেখাবলৈ চেষ্টা কৰিম। আজি দেখাবলৈ নোৱাৰিলোঁ, ফোনটোত একেবাৰে চাৰ্জ নোহোৱা হ'ল। চ' গাইজ, ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিছোঁ। মামা ককাহঁতৰ ঘৰৰ পৰা আহিলোঁ আৰু এতিয়া আমি তেজপুৰলৈ উভতিছোঁ। চ' একদম ভাগৰ লাগিছে, কিন্তু তাৰ লগতে খুব ভাল লাগিল। আহি মাৰ কেনেকুৱা লাগিল? বৰ ভাল লাগিল অ' মোৰ মামাৰ ঘৰলৈ আহি। চ' আশা কৰিছোঁ আপোনালোকেও ভাল পালে। আৰু এতিয়া আমি যাওঁ এণ্ড কৰোঁ ভিডিঅ'টো।